ইয়াতো যদি উন্নয়ন দেখা নাই তেনেহলে ইয়াত দুখ নিদিব, কারণ এইবোৰ উন্নয়ন দেখিবলৈ পোৱা গৈছে। এই দলংখনৰ অৱস্থাৰ পৰা আপুনি গম পাইছে এবছৰত বনোৱা দলংখনৰ এতিয়া কি হৈ পৰিছে, এই কাঠৰ দলংখন। আৰু যদি ইয়াত উন্নয়ন নাই হোৱা বুলি কৈছে তেনেহলে তেওঁলোকে হয়তো চৰকাৰক কোনো ক্ষেত্ৰতে বেয়া পায়, সেয়েহে এনেধৰণৰ মন্তব্য কৰিছে। কিন্তু আমি পুনতে এই দলংখন দেখাই লৈছোঁ, একেটা বছৰতে দলংখন বনালে। আৰু ইয়াৰ নমুনা চাওক, শিঙিমাৰী আৰু ঘুনাহুটি চলিচুকৰ পৰা লখিমপুৰলৈ যোৱা এইখন দলঙৰ অৱস্থা, আৰু এইদৰে এতিয়া পাৰ হ'ব লগা হৈছে। অলপ কষ্ট হৈছে ৰাইজৰ, তথাপিও কিন্তু ৰাইজে উন্নয়ন মানি লৈছে। কিন্তু আজিলৈকে এতিয়া ইয়াত বৰমূৰীয়াৰ চকু কেতিয়া পৰিব বা কেতিয়া দেখিব, সেইটো প্ৰশ্নবোধকৰ চিন। কিন্তু অৱস্থাটো চাওক, শিঙিমাৰী আৰু ঘুনাহুটি চলিচুকৰ পৰা লখিমপুৰলৈ যোৱাৰ এই কাঠৰ দলঙৰ অৱস্থা, এবছৰে হোৱা নাই মেৰামতি, কিন্তু আজি চাওক। আমাৰ দলংকৰ বগা একপ্তাহমান হ'ল, এতিয়া আমি এই মাজুলীলৈ বজাৰলৈ পাৰ কৰিব নোৱাৰা হৈছে, অসুবিধা পাইছোঁ, ৰেচন পাতি কৰিব নোৱাৰা হৈছে, তাৰপৰা ইপাৰৰ পৰাও ঢকুৱাখানালৈ যাব নোৱাৰা হৈছে, আমি অফিচিয়েলিও যাব নোৱাৰা হৈছে। স্কুলৰ ছাত্ৰ ছাত্ৰীসকল কেনেদৰে অহা যোৱা কৰিছে? অহা যোৱা কৰিব পৰা নাই একপ্তাহমান, এনেকৈ একপ্তাহমান হৈছে। গুৰিপুৰি এই লোকৰ গাঁৱৰ পৰা এনেকৈ দলঙৰ ভাড়া দি দি আমি স্কুললৈ পঠাই আছোঁ, অসুবিধা পাইছে। কিছুমানতো সৰু সুৰা ল'ৰা ছোৱালীক পটাব নোৱাৰা হৈছে, তাৰপৰা আমাক স্কুললৈ পটাবৰ কাৰণে আমাৰ দলংখন সোনকালে বনাই দিবলৈ আমি কিবা কৰিছোঁ আৰু কৈছোঁ আৰু আশা কৰিছোঁ। বিধায়ক দুজনেও কৈছিলে আগতেও ঘূৰি ঘূৰি ইয়াত দুবাৰমান আহি পেলাই চাইছে, চাই পেলাই আমাক একো এতিয়ালৈকে পকী দলং বনাই দিয়া নাই। এই বাগিবৰ সময়তো আমি মাতি পেলাই দেখুৱাইছোঁ, আগতো দেখুৱাইছোঁ, আমাক পকী দলং সোনকালে বনাই দিবৰ কাৰণে চাৰিঙতকো কৈছে, তাৰপৰা অ বুলি কৈ পেলাই এতিয়ালৈকে বনাই দিয়া নাই। আমি দোকানকটা সমষ্টিৰ মানুহ আৰু এই নদীখনৰ নাম কেৰকটা নদী। এইটো প্ৰায় এইটো মাজুলী উজনি মাজুলী আৰু ঢকুৱাখানাৰ মানে সম্পূৰ্ণ গুৰুত্বপূৰ্ণ এইটো সংযোগী পথ। এই পথেৰে আমাৰ বহুত ধৰণৰ মানে হেৰি বিভিন্ন ব্যৱসায় আৰু যিটো আমাৰ যিটো যান বাহন এইটো যোগাযোগটো ইয়াত আছিলে। কিন্তু এতিয়া অতি দুৰ্ভাগ্যৰ কথা হৈছে যে আমাৰ এতিয়া এইখিনি দলংটো যদি পৰাৰ পাছত আমাৰ এতিয়া ষ্টুডেণ্ট ল'ৰা ছোৱালীসকলে এতিয়া মানে স্কুলত পঢ়া শুনা কৰিবলৈ এতিয়া যাবলৈ সমস্যা হৈছে। এতিয়া আপোনালোকে দেখিছেই নহয় এই দলংখনৰ ওপৰেদি আপোনাৰ কিমান ল'ৰা ছোৱালী পাৰ কৰিছে আৰু কিমান ৰাইজে কেনেকুৱা জনসাধাৰণে কিমান ভুক্তভোগীত পাৰ কৰি আছে, কিমান ভয়ে ভয়ে মানে জীৱ আকাশত বান্ধি পেলাই এটা টোপোলাত বান্ধি পেলাই এটা পাৰ কৰিবলগীয়া হৈছে। আৰু ল'ৰা ছোৱালীসকলক মাক দেউতাকে যেতিয়ালৈকে ঘৰত দেখা নাপায় তেতিয়ালৈকে মাক দেউতাকৰ মানে মনত শান্তি নাই, মোৰ ল'ৰাটো মানে পাৰ কৰোঁতে কিবা এটা হৈছে নেকি, বা এই দলংখনৰ অৱস্থা এনেকুৱা আছিলে আৰু এনেকুৱা পৰিৱেশত কিবা এটা পৰি পেলাই দলংখন ভাগি পেলাই মোৰ ল'ৰাটো কিবা এটা হৈছে নেকি, মোৰ ছোৱালী কিবা এটা হৈছে নেকি, এনেকুৱা শংকাত ভুগি পেলাই এতিয়া আমাৰ ৰাইজে জনসাধাৰণৰ এতিয়া মানে শান্তি নাই। গতিকেলৈ মই ভাবোঁ যে 2017 চনত এইখিনি দলং যেতিয়া নেকি নিৰ্মাণ হৈছিলে, নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিলে, আৰম্ভ কৰাৰ সময়ত আমি ভবা নাছিলোঁ যে ইমান সোনকালে যে দলংখন দুৰ্বল হ'ব, ইমান যে কম টেম্পাৰ যে দলংখন বনাব আমি ভবা নাছিলোঁ। আমি জীৱনত আমি এইখিনি দলং বনাই পোৱা নাই আৰু আমি নাজানো। আৰু দলংখন বনাইছিল, খুব ৰাইজে ভাল পাইছিলে, আনন্দ পাইছিলোঁ। এই দলংখন বনোৱাৰ লগে লগে আমাৰ মাজুলী আৰু ঢকুৱাখানা সমষ্টিৰ মানুহ যথেষ্ট উপকৃত হ'ব বুলি আমি ভাবিছিলোঁ। কিন্তু ভবামতে এতিয়া 7 বছৰৰ ভিতৰতে এতিয়া দলংখন ভাগি পৰাৰ লগে লগে এতিয়া ৰাইজৰ এটা শংকাত ভুগি গৈছে। এতিয়া ৰাইজ এতিয়া কি কি পৰিৱেশত আছে বুলি ক'বলৈ গ'লে এতিয়া ৰাইজে পৰিৱেশটো একেবাৰে বেয়া, যিহেতুকে এতিয়া মাজুলী আমাৰ ইয়াত প্ৰায় মানে মাজুলী চিকিৎসা কৰিবলৈ যায়, আমাৰ ইয়াত ঢকুৱাখানালৈও দূৰ, ঢকুৱাখানা চিকিৎসালয়লৈ বহুত দূৰ, দূৰৰ পাছত আমি প্ৰায় ইয়াৰ চিকিৎসা আমি বেমাৰী মানুহক আমি মাজুলীলৈ লৈ যাওঁ। এতিয়া মাজুলীত যাবলৈ এতিয়া নয়াবজাৰ নিবলৈ আমাৰ এতিয়া এই সমস্যা এনেকুৱা সমস্যাত পৰি আছোঁ। গতিকেলৈ আমি অনুৰোধ কৰিছোঁ আমাৰ যিকোনো ঢকুৱাখানা সমষ্টিৰ বিধায়ক আৰু মাজুলী সমষ্টিৰ বিধায়ক যদি দুইজনে যদি ৰাইজৰ কাম যদি কৰিম বুলি জনসাধাৰণৰ যদি সমস্যা সমাধান কৰিম বুলি ভাবে তেতিয়াহ'লে সম্পূৰ্ণৰূপে ইহঁত দুটাই মানে ধুনীয়াকৈ এই দলংখন আলোচনাৰ মৰ্মে আৰু পুঁজি ক'ৰ পৰা কেনেকৈ ধাৰ্য কৰিব লাগে এইটো কৰি পেলাই কৰিব পাৰে মই মোৰ জনামতে। কিন্তু এতিয়া এই বিধায়ক দুজনৰ এতিয়া মাজত কি হৈছে, মই বনাম বুলি ক'লে মই এই বনাব ই বনাব বুলি চাওঁতে চাওঁতে এতিয়া মানে জনসাধাৰণৰ সমস্যা এতিয়া বিৰাট এতিয়া সংকটলৈ আহি পৰিছে। গতিকেলৈ মই ভাবোঁ যে এইটো নকৰাকৈ কৈছোঁ যে অসম চৰকাৰলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ কৰিছোঁ, এই জনসাধাৰণে বহুত সমস্যাত ভুগি আছে, এই জনসাধাৰণে উদ্ধাৰ স্বাৰ্থত আৰু আপোনালোকৰ যিটো হেৰিৰ স্বাৰ্থত আমাক এই দলংখন ভালকৈ নিৰ্মাণ কৰি দিয়ক আৰু স্থায়ীভাৱে এটা RCC ব্ৰিজ এখন দি দিয়ক বুলি মই অসম চৰকাৰ তথা আমাৰ মাননীয় স্থানীয় বিধায়ক সকললৈ আমি মোৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। এইখন দলং ঢকুৱাখানা সোণাৰী চাপৰি
যুক্ত নয়া বাজার মাজুলি মাজুলি যাওয়া একমাত্র দলং। এই দলং বগা আজি প্রায় এমাহ হব হল জরাজীর্ণ অবস্থা এই দলংরে আমি পার হয়ে আসিল, কিন্তু এতিয়া একেবারে নোহা হয়ে গল। গতি গত বহু বছর হল কেঁকুড়ি পমুয়া অঞ্চল, ইয়ারপর আমার যাতায়াত নয়া বাজার উজনি মাজুলি নয়া বাজারলে মানে ঢকুয়াখানা অমস্তির মাজুলি যাওয়া এক নম্বর রাস্তা হল এই। কিন্তু আমি এই দলং আমি পাইছিল 2018 সনত, কিন্তু এই দলং কাতেরে বনার কারণে আজি দিন হয়ে গল প্রায় 5-6 বছর হল দলং ভাগি আছে, কিন্তু রাইজে জিয়াতো ভুগি আছে। ছাত্র ছাত্রী সকলে স্কুল যাব পড়া নাই, গাঁর রাইজে নয়া বাজারের চাউল কিনব পড়া নাই, কিনা একটা বেমারী মানুষ এজনক বজার মেডিকেল নিব পড়া নাই। গতি অতি শীঘ্রে আমার ঢকুয়াখানার বিধায়ক আর মাজুলির বিধায়ক নবকুমার দলে আর ভুবনগাম স্যার তেখেতলোকে অতি শীঘ্রে দলংকন বনাই দিব বলে রাইজে আশা করে আছে। এইখন যদি না থাকলে আমার অঞ্চলত বহু কেকন পঞ্চায়েতে আমার ছিন্ন বিচ্ছিন্ন হয়ে থাকিব। আর আমি ভাবু ইমান আমি যিকোনো রাজনৈতিক ক্ষেত্রতে হোক কিবার ক্ষেত্রতে হোক তখন আমি ইমান ভাল মানুষ হিসাবে নবদলে আমি কিবা করে থাকু, তখন কিন্তু এতালেক আমার লো একু দিব পড়া নাই কারণে আমি বহু রাইজে বেয়া পাই আছে। গতি অতি সোনকালে এই দলং আমাক প্রকীকরণ করে দিব লাগে বলে আমি সারলে আহ্বান জানাইছো।